বাতৰি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে। অসমত বিশ্বকৰ্মা পূজাৰ ধামখুমীয়াৰ মাজত চাগৈ বাতৰিটো হেৰাই গৈছে, কাৰণ কিন্তু অসমৰ কাৰণেও গুৰুত্বপূৰ্ণ। বিভিন্ন সময়ত অসমত হিন্দুৰ জনসংখ্যা কিমান, মুছলিমৰ জনসংখ্যা কিমান, সেই ফিগাৰসমূহ বিভিন্ন ৰাজনৈতিক নেতাই দি থাকে, কিন্তু সেই ফিগাৰসমূহ প্ৰজেক্টেড ফিগাৰ, প্ৰক্ষেপিত এক পৰিসংখ্যাহে। কাৰণ এতিয়ালৈকে ভাৰতবৰ্ষ তথা অসম তথা ভাৰতবৰ্ষত যি লোকপিয়ল, সেই লোকপিয়ল অনুষ্ঠিত হোৱা নাই। 2021 চনত লোকপিয়ল অনুষ্ঠিত হ'ব লাগিছিল। আপোনালোক সকলোৱে জানে ভাৰতবৰ্ষত প্ৰতি 10 বছৰৰ মূৰে মূৰে লোকপিয়ল অনুষ্ঠিত হয়, আৰু লোকপিয়লৰ যিবোৰ তথ্য, সেই তথ্যসমূহ চৰকাৰৰ কাৰণে গুৰুত্বপূৰ্ণ, কাৰণ সেই তথ্যসমূহৰ ভিত্তিত চৰকাৰখনে বিভিন্ন আঁচনি ৰূপায়ণ কৰে। কিন্তু কোভিডসৃষ্ট পৰিৱেশৰ কাৰণে 2021 চনত লোকপিয়ল অনুষ্ঠিত নহ'ল, আৰু তাৰ পিছত আন আন যিবোৰ দেশত, বাংলাদেশ, পাকিস্তান ইত্যাদিত কোভিডৰ পৰিস্থিতি সাম কটাৰ পিছত লোকপিয়ল অনুষ্ঠিত হৈছিল, কিন্তু ভাৰতবৰ্ষত হোৱা নাছিল। আজি ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। তেওঁ এখন সংবাদমেল সম্বোধন কৰিছিল নেশ্যনেল মিডিয়া চেণ্টাৰত। সেই সংবাদমেলখন আছিলে মোদীৰ চৰকাৰৰ তৃতীয়টো যি কাৰ্যকালৰ 100 দিন সম্পূৰ্ণ হৈছিল, তাৰ কাৰণে সেইখন সংবাদমেল। আৰু সংবাদমেলত গৃহমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে শীঘ্ৰে দেশত লোকপিয়ল অনুষ্ঠিত হ'ব, চেঞ্চাছ দেশত শীঘ্ৰে অনুষ্ঠিত হ'ব। ইতিমধ্যে চেঞ্চাছৰ দায়িত্বত আছে ভাৰতবৰ্ষৰ মহাপঞ্জীয়ক। মহাপঞ্জীয়কে যি জাননী, সেই জাননী জাৰি কৰিব, আৰু কি ধৰণে, কি প্ৰক্ৰিয়াৰ যোগেদি, কি প্ৰণালী অৱলম্বন কৰি চেঞ্চাছ অনুষ্ঠিত কৰা হ'ব, সেই সন্দৰ্ভত বিস্তৃতভাৱে যেতিয়া ঘোষণা হ'ব তেতিয়া জনোৱা হ'ব বুলি গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। গুৰুত্বপূৰ্ণ কথাটো হৈছে জাতিগত জনগণনা। জাতিগত জনগণনাৰ ডিমাণ্ড, দাবী বিৰোধীয়ে বিভিন্ন সময়ত উত্থাপন কৰি আহিছে। বিৰোধী দলপতি ৰাহুল গান্ধীৰ এইটো এটা কোৰ ইছ্যু, যেতিয়াই তেওঁ সুযোগ সুবিধা পায় জাতিগত জনগণনাৰ বিষয়টো উত্থাপন কৰে। ভাৰতবৰ্ষত তেওঁ ক'ব, বিভিন্ন সময়ত কৈ আছে ভাৰতবৰ্ষত দলিত, আদিবাসী আৰু OBC মিলাই 90% জনসংখ্যা, কিন্তু তেওঁলোকৰ প্ৰতিটো গোট কিমান অৰ্থনৈতিকভাৱে পিছপৰা, কিমান সামাজিকভাৱে পিছপৰা, সেই তথ্য ভাৰত চৰকাৰৰ হাতত নাই। আৰু সেইকাৰণেই প্ৰয়োজন জাতিগত জনগণনাৰ। পিছপৰা যিবোৰ সম্প্ৰদায়, প্ৰতিটো সম্প্ৰদায় কিমান পিছপৰা অৰ্থনৈতিকভাৱে, সামাজিকভাৱে, সেই তথ্য যদি কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে, সেই পিছপৰা সম্প্ৰদায়ৰ কাৰণে আঁচনি সঠিককৈ ৰূপায়ণ কৰিব পাৰিব, এই ধাৰণা, এই বিশ্বাস ৰাহুল গান্ধীৰ। আৰু সেইকাৰণে কেৱল ৰাহুল গান্ধীৰ, কংগ্ৰেছেই নহয়, আন আন যিসমূহ ৰাজনৈতিক দল আছে বিৰোধী, তেওঁলোকে জাতিগত জনগণনা ডিমাণ্ড কৰি আছে। এতিয়া প্ৰশ্ন হয়, এই যি গৃহমন্ত্ৰীগৰাকীয়ে ভাৰতবৰ্ষত জনগণনাৰ কথা ঘোষণা কৰিলে, সেই জনগণনাত জাতিগত যি লোকপিয়লৰ কথা ঘোষণা কৰিলে, সেই লোকপিয়লত জাতিগত জনগণনাৰ বিষয়টো উল্লেখ থাকিবনে নাই? মন কৰিব, গৃহমন্ত্ৰীগৰাকীয়ে যেতিয়া প্ৰশ্ন সোধা হৈছিলে কাষ্ট চেঞ্চাছ কৰা হ'বনে নাই এইবাৰ লোকপিয়লত, তেওঁ কিন্তু কৰা নহ'ব বুলি সমূলাংশে নস্যাত কৰা নাই জাতিগত জনগণনা। তেওঁ কৈছে সময়ত গম পাব। আৰু কিছুদিনৰ আগতে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ সূত্ৰৰ ভিত্তিত কিছু বাতৰি প্ৰকাশ পাইছিল, সেই বাতৰিসমূহতো নাম প্ৰকাশত অনিচ্ছুক গৃহ মন্ত্ৰণালয়ৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই জাতিগত জনগণনাৰ বিষয়টো সম্ভাৱনা থাকিব পাৰে বুলি কৈছে, বা নস্যাত কৰি দিয়ে সমগ্ৰ বিষয়টো। গতিকে যেতিয়া চেঞ্চাছ লোকপিয়ল কৰা হ'ব, এটা শিতান থাকিব পাৰে, যি শিতানত এজন ব্যক্তিয়ে স্বেচ্ছাই নিজৰ কি জাতি সেই কথা উল্লেখ কৰাৰ অৱকাশ পাব পাৰে। যি কি নহওক, এইবাৰ যি জনসংখ্যা, সেই জনসংখ্যাই কিন্তু বহুকেইটা বিষয়ত শিৰোনাম দখল কৰিব। এইবাৰ জনসংখ্যা যোন লোকপিয়ল হোৱাৰ পিছত আমি প্ৰকৃত ভাৰতবৰ্ষৰ জনসংখ্যাটো গম পাম। 2011 চন, আজিৰ পৰা 13 বছৰ পূৰ্বেই আনুষ্ঠানিকভাৱে ভাৰতৰ জনসংখ্যা কিমান আমি গম পাইছিলোঁ, সেয়া আছিলে 125 কোটি, 125 কৰোৰ, 125 কোটি জনসংখ্যা। আৰু এতিয়া আমি প্ৰজেক্টেড এটা ফিগাৰ 140 কোটি বা 142 কোটি বুলি কৈ থাকোঁ। আৰু ৰাষ্ট্ৰসংঘই ইতিমধ্যেই ঘোষণা কৰিছে সেই প্ৰক্ষেপিত পৰিসংখ্যাৰ পৰা যে ভাৰতবৰ্ষই এইবাৰ ইতিমধ্যে চীনক জনসংখ্যাৰ দৃষ্টিৰ পৰা পিছ পেলাইছে, ভাৰতবৰ্ষতকৈ চীনৰ জনসংখ্যা কম বা ভাৰতবৰ্ষৰ চীনতকৈ জনসংখ্যা অধিক বুলি ৰাষ্ট্ৰসংঘই দাবী কৰিছে। কিন্তু প্ৰকৃততে এইবাৰ যেতিয়া জনগণনা হ'ব, লোকপিয়ল হ'ব, তেতিয়া আমি গম পাম, আনুষ্ঠানিকভাৱে গম পাম সঁচাকৈয়ে ভাৰতবৰ্ষই চীনক পিছ পেলালে নাই, প্ৰথম কথা। দ্বিতীয় কথা, অসমৰ যদি জনসংখ্যাৰ কথা ক'বলৈ যোৱা যায়, অসমত 2011 চনত জনসংখ্যা আছিল, মানুহ আছিল 3,12,00,000, আৰু তাৰে 34% মুছলমান সম্প্ৰদায়ৰ, আৰু 34% কিমান বংগমূলীয় মুছলমান, কিমান খিলঞ্জীয়া মুছলমান, তাৰো পৰিসংখ্যা বিভিন্ন লোকে দিব খোজে। কিন্তু এইবাৰ যেতিয়া লোকপিয়ল অনুষ্ঠিত হ'ব, তেতিয়া অসমত প্ৰকৃততে মুছলমান কিমান সেই কথা আমি গম পাম, যিহেতু 2001 চনৰ পৰা 2011 চনত মুছলমানৰ জনসংখ্যা অসমত 6% বৃদ্ধি পাইছিলে। গতিকে অনুমান কৰা হৈছে 2011ৰ পৰা 2021তো 6% বৃদ্ধি পাব, 34% আছিল 2011ত,
গতিকে 2021ত 6% যদি বৃদ্ধি পায় গ্ৰোথ ৰেট অফ গ্ৰোথ যিটো যদি একে থাকে তেতিয়া 40% ভাৰতবৰ্ষ অসমত মুছলমানৰ জনসংখ্যা হ'ব বুলি ক'ব পৰা যায় সেই কিছু পৰিসংখ্যা আমাৰ হাতলৈ আহিব জাতিগত জনগণনা অনুষ্ঠিত কৰিলে আৰু কিছু পৰিসংখ্যা আমাৰ হাতলৈ আহিব উদাহৰণস্বৰূপে অসমৰ বেলিকা যদি কম অসমৰ বেলিকা মন কৰিব অসমত OBC কিমান আছে সেই পৰিসংখ্যা আমাৰ হাতত নাই বা OBC তালিকাত যিসকল অন্তৰ্ভুক্ত মৰাণ মটক বা আহোম সম্প্ৰদায়ৰ লোকসকল যিসকল OBC তালিকাত অন্তৰ্ভুক্ত তেওঁলোকৰ সংখ্যাটো কিমান অসমত কিমান আছে এইবাৰ যদিহে জাতিগত জনগণনা অনুষ্ঠিত হয় সেয়া আমি সঠিককৈ গম পাম গতিকে ই এক ডাঙৰ ডেভেলপমেণ্ট আজি ভাৰতবৰ্ষৰ কাৰণে 13 বছৰৰ পিছত ভাৰতবৰ্ষত জনগণনা লোকপিয়ল অনুষ্ঠিত হ'ব এইবাৰ প্ৰথমটো লোকপিয়ল যিটো ডিজিটেল প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হ'ব আগতে আপোনালোক সকলোৱে জানে ঘৰলৈ চেঞ্চাছৰ বিষয়াগৰাকী আহিছিল আৰু ঘৰলৈ আহি আপোনাৰ মোৰ ঘৰলৈ আহি ডোৰ টু ডোৰ ইনুমাৰেশ্যন কৰিছিল গণনা কৰিছিল ঘৰত কিমান সদস্য আছে কাৰ বয়স কিমান ধৰ্ম কি মাতৃভাষা কি সেই তথ্যসমূহ লৈ গৈছিলে 2011ত জাতিগত জনগণনা হৈছিল কিন্তু সেই জাতিগত জনগণনাৰ ফলাফল ৰাজহুৱা কৰা নহ'ল কিয় কৰা নহ'ল সেই কাৰণ কেন্দ্ৰীয় চৰকাৰে অৱগত কৰা নাই গতিকে এইবাৰ পুনৰ হ'ব এইবাৰ ডিজিটেলি হ'ব আৰু এইবাৰ ছেল্ফ ইনুমাৰেশ্যন হ'ব ঘৰলৈ ডোৰ টু ডোৰ ইনুমাৰেশ্যনটো হ'ব আৰু কোনোবাই স্বইচ্ছাই ডিজিটেলি যদি নিজৰ সেই তথ্যসমূহ জনাব বিচাৰে জনাব পাৰিব এটা নতুন কথা ডিজিটেলি এইবাৰ জনসংখ্যা লোকপিয়ল ভাৰতবৰ্ষত অনুষ্ঠিত হ'ব দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হৈছে এইবাৰ যি লোকপিয়ল হ'ব সেই লোকপিয়লৰ ভিত্তিত যি সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত যি 33% আসন সংৰক্ষিত কৰা হৈছিল আজি কিছুদিনৰ আগতে নাৰী সংৰক্ষণ বিধেয়কখন আইনলৈ ৰূপান্তৰ কৰি সেই 33% সংৰক্ষণৰ ব্যৱস্থা কাৰ্যকৰী কৰিব পৰা যাব কাৰণ সেই আইনখনত উল্লেখ আছে শেহতীয়া যিটো লোকপিয়ল হ'ব সেই লোকপিয়লৰ ভিত্তিত যি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা হ'ব সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণত অতিৰিক্ত যিবোৰ আসন সংযোজিত হ'ব সেই অতিৰিক্ত আসনসমূহত বা সৰ্বমুঠ যিমান আসন হ'ব বৰ্তমান উদাহৰণস্বৰূপে 543খন আসন ভাৰতৰ লোকসভাত দুখন আসন ৰিজাৰ্ভ এংলো ইণ্ডিয়ানসকলৰ কাৰণে অনাগত সময়ত লোকপিয়লৰ ভিত্তিত যিহেতু আসনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পিছত আসনৰ সংখ্যা বৃদ্ধি পাব সেই নতুন যিটো পৰিসংখ্যা আহিব লোকসভাৰ আসনৰ বা বিভিন্ন বিধানসভাসমূহৰ আসনৰ অসমৰ বেলিকা 126ৰ ঠাইত 150 হ'ব পাৰেগৈ গতিকে সেই নতুন যি পৰিসংখ্যা আহিব সেই পৰিসংখ্যাটোত 33% আসন মহিলাৰ কাৰণে সংৰক্ষিত হৈ থাকিব ই এটা ভাৰতবৰ্ষৰ ইতিহাসত গণতান্ত্ৰিক ইতিহাসত নিৰ্বাচনী ৰাজনীতিৰ ইতিহাসত ডাঙৰ এটা ঘটনা হ'ব 2026লৈকে ফ্ৰীজ কৰি থোৱা হৈছিলে 2026ৰ পিছত যিটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব সেই পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াত আসনৰ সংখ্যা বিধানসভা বা লোকসভাত বৃদ্ধি কৰিব পৰা যাব গতিকে 2026ৰ পিছৰ যিটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ভিত্তি হ'ব এই যিটো লোকপিয়ল সেই লোকপিয়লটো আসনৰ সংখ্যা যিহেতু বঢ়াব পাৰিব 2026ৰ পিছত গতিকে সেই আসনসমূহত 33% মহিলাৰ সংৰক্ষণো সোমাই থাকিব সেয়ে গুৰুত্বপূৰ্ণ কথা গতিকে আমি গতিকে সমগ্ৰ ভাৰতবৰ্ষত আৰু তাৰ সমান্তৰালকৈ বিভিন্ন সময়ত কংগ্ৰেছে অভিযোগ উত্থাপন কৰি থাকে BJPয়ে জানি বুজি বিলম্ব কৰি আছে লোকপিয়লৰ কাৰণ লোকপিয়লৰ বিলম্ব কৰি আছে আৰু তেওঁলোকে বিভিন্ন সময়ত কৈ আছে লোকপিয়ল নোহোৱাৰ কাৰণে বিভিন্ন আঁচনিত চৰকাৰী বিভিন্ন আঁচনিৰ যি লাভালাভ ভাৰতবৰ্ষৰ জনগণে পাব লাগে সেই লাভালাভবোৰ পোৱা নাই তেওঁলোকে উদাহৰণ দিয়ে উদাহৰণস্বৰূপে ফুড ছিকিউৰিটি এক্টত লোকপিয়ল অনুষ্ঠিত নকৰাৰ কাৰণে 12 লাখ লোক সেই এক্টখনৰ অধীনত খাদ্য সুৰক্ষা আইনখনৰ অধীনত যি তেওঁলোক লাভাম্বিত হ'ব লাগে লাভাম্বিত হ'ব পৰা নাই গতিকে কংগ্ৰেছে দাবী কৰিছে শীঘ্ৰে জাতিগত জনগণনা অনুষ্ঠিত কৰাৰ তেওঁলোকে সেই দাবী উত্থাপন কৰিছে ক্ষমা কৰিব শীঘ্ৰে লোকপিয়ল অনুষ্ঠিত কৰাৰ দাবী উত্থাপন কৰিছে কাৰণ কোভিড সৃষ্ট পৰিৱেশৰ সাম কাটিলে বাংলাদেশত জনগণনা লোকপিয়ল হৈ গ'ল পাকিস্তানত হৈ গ'ল গতিকে ভাৰতবৰ্ষত শীঘ্ৰে লোকপিয়ল অনুষ্ঠিত কৰিব লাগে ভাৰতবৰ্ষত লোকপিয়ল আৰু বিলম্ব কৰাৰ কোনো কাৰণ নাই বুলি কংগ্ৰেছে বিভিন্ন সময়ত দাবী কৰি আছে এতিয়া আমি জাতিগত জনগণনাৰ বিষয়টোলৈ আহোঁ যদিহে কালিলৈ বা অনাগত সময়ত যিকোনো মুহূৰ্তত যেতিয়া লোকপিয়ল ঘোষণা হ'ব আৰু যদি চৰকাৰে জাতিগত জনগণনা কৰিব বিচাৰে বা কৰাৰ প্ৰক্ৰিয়াটোত সঁহাৰি আগবঢ়ায় বা গোটেই প্ৰণালীটোত জাতিগত জনগণনাৰ কথা উল্লেখ থাকে বা এক শিতান বিশেষভাৱে থাকে তেতিয়া এই খবৰটো সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে এটা ডাঙৰ খবৰ হ'ব শিৰোনাম দখল কৰা এক খবৰ হ'ব হেডলাইন গ্ৰেবাৰ হ'ব মন কৰিব ভাৰতবৰ্ষত 1881ৰ পৰা ব্ৰিটিছে আৰম্ভ কৰিছিল জনগণনা 1881ৰ পৰা তাৰপিছত প্ৰতি 10 বছৰৰ মূৰে মূৰে জনগণনা অনুষ্ঠিত হৈ আছে
1881 আর 1881 সনত জাতিগত জনগণনা অনুষ্ঠিত হয়েছিল 1881 সনত যেটো সম্প্রদায়ের 1,00,000 অধিক সদস্য আছে সেই সম্প্রদায়টো অন্তর্ভুক্ত হয়েছিল ইনুমারেশনত গণনাত কিন্তু যেটো সম্প্রদায় ক্ষুদ্র সম্প্রদায় যেটো সম্প্রদায়ের সদস্যর সংখ্যা 1,00,000 কম সেইটো সম্প্রদায়ের কিন্তু গণনা করা হওয়া নাছিলে 1931 সনত শেষরটো পূর্ণ পর্যায়ের জাতিগত জনগণনা ভারতবর্ষত অনুষ্ঠিত হয়েছিল 1931 সন তার পিছত 2024 বা 25 সনত যেটো লোকপিয়ল হ'ব আৰু সেই লোকপিয়লত যদি জাতিগত জনগণনা হয় মন কৰিব 93-94 বছৰৰ পিছত ভাৰতবৰ্ষত পুনৰ জাতিগত জনগণনা অনুষ্ঠিত হ'ব 1931 চনৰ যেটো জনগণনা বহুকেইটা ক্ষেত্ৰত সেই জনগণনাটো গুৰুত্বপূৰ্ণ সেই জনগণনাৰ ইনচাৰ্জ আছিলে সেনচাস কমিশনাৰজনৰ নাম আছিলে হাতন হাতন চাহাবে সেই সেনচাস অনুষ্ঠিত কৰিছিল আৰু তেওঁ বিচাৰিছিলে তেওঁৰ পৃষ্ঠপোষকতাতে ভাৰতবৰ্ষত জাতিগত জনগণনা অনুষ্ঠিত হৈছিল তেওঁ কৈছিলে ভাৰতবৰ্ষৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ যিহেতু বৰ্ণটো বা জাতি বা উপজাতিটো তেওঁলোকৰ যিটো বিলিফ ছিষ্টেম তেওঁলোকৰ যিটো ধৰ্ম সেই ধৰ্মৰ লোকসকলৰ কাৰণে যিহেতু এটা ইণ্ট্ৰিগেল বিষয় এটা অবিচ্ছেদ্য অংগ জাতি নিজৰ জাতি কি জাতি সেই জাতিগত পৰিচয়টো যিহেতু ধৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ এটা অবিচ্ছেদ্য অংগ গতিকে জাতিগত জনগণনাৰ তেওঁ সেইকাৰণে পোষকতা কৰিছিল আৰু মন কৰিব ইণ্টাৰেষ্টিং কথাটো হৈছে তেতিয়াই কংগ্ৰেছ দলে কিন্তু সেই জাতিগত জনগণনাৰ বিৰুদ্ধাচৰণ কৰিছিল 1931 চনৰ এটা বিশেষ দেওবাৰে চেঞ্চাছৰ বিষয়াসকলে ডোৰ টু ডোৰ ইনুমাৰেশ্যন কৰিছিল মানুহৰ ঘৰে ঘৰে গৈ গণনা কৰিছিলে আৰু তেতিয়া সেই ছানডেটো চেঞ্চাছ ছানডে বয়কট শীৰ্ষক এটা শ্লোগান দি কংগ্ৰেছে সেই সময়ৰ জাতিগত জনগণনাক বয়কট কৰিছিল আৰু সেইটো বছৰতে 1931-31 চনতে মহাত্মা গান্ধী আৰম্ভ কৰিছিল দাণ্ডী মাৰ্চ লুনৰ যি কৰ সেই কৰ যাতে কৰ্তন কৰে ব্ৰিটিছে সেই দাবী উত্থাপন কৰিছিল দাণ্ডী মাৰ্চ ভাৰতবৰ্ষৰ বহু লোক দাণ্ডী মাৰ্চত জড়িত হৈ আছিল নিজৰ ঘৰত নাছিলে গতিকে সেই 1931 চনৰ জনগণনাটো দাণ্ডী মাৰ্চৰ কাৰণে মহাত্মা গান্ধীৰ সেই যাত্ৰাৰ কাৰণে অসম্পূৰ্ণ হ'ল বুলি বিভিন্নজনে দাবী কৰে 1931 চনৰ যিটো জাতিগত জনগণনা সেই জনগণনাটোৰ সন্দৰ্ভত এখন অতি উত্তম উৎকৃষ্ট গ্ৰন্থ আছে গ্ৰন্থখনৰ নাম হৈছে কাষ্ট পলিটিক্স এণ্ড ৰাজ শেখৰ বন্দ্যোপাধ্যায় নামৰ এজন ডেমগ্ৰাফাৰে সেই গ্ৰন্থখন ৰচনা কৰিছে এমেজনত উপলব্ধ সেই গ্ৰন্থখন ক্ৰয় কৰি আপোনালোকে পঢ়িব পাৰে সেই গ্ৰন্থখনত 1931 চনৰ জাতিগত জনগণনাটোৰ বৰ্ণনা সবিস্তাৰে বৰ্ণনা কৰা হৈছে সবিস্তাৰে প্ৰতিটো বিষয় উল্লেখ কৰা হৈছে সেই গ্ৰন্থখনত মই পুনৰ কৈছোঁ বা কমেণ্টত সেই গ্ৰন্থখনৰ নামো লিখি দিম কাষ্ট পলিটিক্স এণ্ড ৰাজ শেখৰ বন্দ্যোপাধ্যায় সেই গ্ৰন্থখন ৰচনা কৰিছিলে মন কৰিব 1931 চনৰ যিটো জাতিগত জনগণনা সেই জনগণনাত বা যিটো লোকপিয়ল সেই লোকপিয়লত 27 কোটি ভাৰতবৰ্ষত 27 কোটি লোক আছে বুলি গম পোৱা গৈছিলে গণনাত ওলাইছিল ভাৰতবৰ্ষৰ জনসংখ্যা 27 কোটি বুলি মন কৰিব 31 চনত 27 কোটি এতিয়া হ'লগৈ কিমান 2011 চনত গ'লগৈ 125 কোটি আৰু এইবাৰ কিমান হয় ঠিকান নাই এইবাৰ কিমান হয় 140-145 কোটিও হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে 1931 চনত আকৌ ভাৰতবৰ্ষৰ সৈতে সংযুক্ত হৈ আছিল বৰ্তমানৰ বাংলাদেশ আৰু বৰ্তমানৰ পাকিস্তান সেই দুখন দেশ সংযুক্ত হৈ থকাৰ পিছতো 1931 চনৰ জনসংখ্যা আছিল ভাৰতবৰ্ষত 27 কোটি আৰু জাতিগত জনগণনা যিহেতু কৰা হৈছিলে 52% লোক আছিলে অন্যান্য পিছপৰা শ্ৰেণীৰ যিসকলক আমি অ' বি চি বুলি কওঁ অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকল আছিলে SC ST ব্যৱস্থা তেতিয়ালৈকে কৰা হোৱা নাছিল 1935 চনত যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ব্ৰিটিছ পাৰ্লিয়ামেণ্টত গৃহীত হৈছিল সেই আইনখন ভাৰতবৰ্ষত ৰূপায়ণ কৰাৰ পিছতহে ভাৰতবৰ্ষত SC ST ব্যৱস্থা মূলত SC ব্যৱস্থা আৰম্ভ হৈছিল আৰু সেই ব্যৱস্থাৰ পিছত স্বাধীনতাৰ পিছত সেই ব্যৱস্থাকে ভাৰতবৰ্ষৰ সংবিধানত B.R. আম্বেদকাৰে সংযোজন কৰিছিল যি কি নহওক পুনৰ 1931 চনলৈ যাওঁ কিমান আছিলে OBC 52% মন কৰিব 1980 চনত মূলত 1979 চনত যেতিয়া বিপি মণ্ডল কমিশ্যন গঠন কৰা হৈছিলে পৰামৰ্শ দিবলৈ কেনেদৰে ভাৰতবৰ্ষত অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলক চিনাক্ত কৰিব পৰা যায় তেওঁলোকৰ তালিকা প্ৰস্তুত কৰিব পৰা যায় আৰু তেওঁলোকক কেনেকৈ শিক্ষাখণ্ডত আৰু চাকৰিত বা আন আন বিষয়সমূহত সুবিধা প্ৰদান কৰিব পৰা যায় সেই সন্দৰ্ভত পৰামৰ্শ দিবলৈ মণ্ডল কমিশ্যন গঠন হৈছিল আৰু মণ্ডল কমিশ্যনৰ যি পৰামৰ্শ সেই পৰামৰ্শ ৰূপায়ণ হৈছিল 1991 চনত কেনেকৈ ৰূপায়ণ হৈছিলে 1931 চনৰ যি জাতিগত জনগণনাৰ ফলাফল আছিল সেই ফলাফলৰ ভিত্তিত 1991 চনত ভাৰতবৰ্ষত OBCৰ কাৰণে বিশেষ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল যদিও বা 1931 চনত OBCৰ সংখ্যা 52% পোৱা গৈছিলে কিন্তু মণ্ডল কমিশ্যনৰ পৰামৰ্শ অনুসৰি 1991 চনত VP সিং চৰকাৰে
27% ও বি সিক 27% সংরক্ষণের ব্যবস্থা করেছিল কিন্তু 31 চনত ও বি সি কিমান পোৱা গৈছিল 52% জনসংখ্যার 52%। গতি কিছু তফাত বা তারতম্য আছে। গতি এইবার যে সেন্সাস করা হব সেই সেন্সাসত যদি জাতিগত জনগণনা করা হয় তেতিয়া কিন্তু আর সেই জনগণনার ভিত্তিত যদি রিজার্ভেশন সিস্টেমট কিছু পরিবর্তন না হয় তেতিয়া কিন্তু ভারতবর্ষত এই যে সংরক্ষণের ব্যবস্থার আমূল পরিবর্তন আহিব। রাহুল গান্ধীয়ে বারম্বার কয়ে আছে ভারতবর্ষত দলিত আদিবাসী আর ও বি সি 90% কিন্তু তেওঁলোকৰ অংশীদারিত্ব মিডিয়াত নাই, তেওঁলোকৰ অংশীদারিত্ব উদ্যোগ খণ্ডত নাই, তেওঁলোকৰ অংশীদারিত্ব উচ্চ শিক্ষার যে প্রতিষ্ঠান সেই প্রতিষ্ঠানসমূহত নাই, তেওঁলোকৰ অংশীদারিত্ব হায়ার বিউরোক্রেসিত নাই। গভর্নমেন্ট অফ ইন্ডিয়ার বিভিন্ন বিভাগসমূহৰ যে সচিব আছে 70 জন সচিবৰ তালিকা দিছে, সেই সচিবসমূহৰ 90 জন সচিবৰ তালিকা দিছে, সেই সচিবসমূহৰ কেবল 10 জন মানুহে দলিত আদিবাসী আর ও বি সি সম্প্রদায় বলে বিভিন্ন সময় দাবি করে আছে। গতি যদিহে জাতিগত জনগণনা হয় আর সেই জনগণনার ফলাফল রাজহুয়া হয় আর সেই জনগণনার ভিত্তিত যদি আমার সংরক্ষণ ব্যবস্থাটা পরিবর্তন করবলিয়া হয় তেতিয়া কিন্তু ভারতবর্ষত আমূল পরিবর্তন আহিব। গতি আমি এইখিনলকে সেই কথা গম পালো। কেতিয়া সেই জনগণনা আরম্ভ হব এই কথা কিন্তু গৃহমন্ত্রীগুলি এতিয়ালকে কোয়া নাই, কিন্তু গৃহমন্ত্রীগুলিয়ে কৈছে শীঘ্রেই, ভেরি সুন, বহুত জলদি, বহুত জলদি মানে এই বছরতে সাগৈ জাননী জারি করা হব। গোটেই প্রক্রিয়াটোত কিছু সময় লাগে, এবছরমান সময় লাগে। যেতিয়াই জাননী জারি করা হব লোকপিয়লৰ, জাননী জারি করার পিছত লোকপিয়ল সমাপ্ত হওয়ালৈকে কিন্তু ভারতবর্ষৰ কোনো রাজ্যই নতুন জিলা নতুন মহকুমা ঘোষণা করব নোৱাৰিব, ফ্রিজ হয়ে যাব, ঘোষণা করব নোৱাৰিব, বা কোনোবা এখন জিলাক দুটুকুৰ কৰি দুখন জিলালৈ রূপান্তর করব নোৱাৰিব, বা আগর দুখন জিলাক জোড়া লগাই এখন জিলালৈ রূপান্তর করব নোৱাৰিব। জিলা গঠন প্রক্রিয়া, মহকুমা গঠন প্রক্রিয়া ফ্রিজ হয়ে যাব, তারপিছতহে জনগণনা বা লোকপিয়ল আরম্ভ হব। গতি আজির দিনটো এটা অতি গুরুত্বপূর্ণ ডেভেলপমেন্ট, যে ডেভেলপমেন্টে কালিলৈ বাতৰি কাকতত শিরোনাম দখল করব। গৃহমন্ত্রীগুলি ঘোষণা করেছে শীঘ্রে ভারতবর্ষত লোকপিয়ল অনুষ্ঠিত হব। গতি এই সময় আমি আমার তথ্য সরকারক জানাবলৈ, তথ্য আমি আমার তথ্য সরকারক জানাতো খুবই গুরুত্বপূর্ণ। আমার মাতৃভাষা কি, আমার ধর্ম কি, সেই কথা সরকারে জানার পিছত সরকারে ইনুমারেট করে এক তালিকা প্রস্তুত করব, যাক আমি লোকপিয়লর ফলাফল বলে কম। আর অসমৰ বেলিকা কেইটামান গুরুত্বপূর্ণ তথ্য আমি গম পাম। 2011 চনৰ যি লোকপিয়ল, সেই লোকপিয়লত ওলাই পৰিছিল অসমত অসমীয়া ভাষী লোকর সংখ্যা 48%। 48% অসমীয়া ভাষী লোকর সংখ্যা যদিও বা এইটো এটা লার্জেস্ট ল্যাঙ্গুয়েজৰ ভিত্তিত স্পোকেন গ্রুপ ভাষিক জনগোষ্ঠী অসমত, কিন্তু 48% হয়, 50%তকৈ কম। তার অনুরূপ ধরনের বাংলা ভাষীর কিমান বা হিন্দি ভাষী কিমান সেই পরিসংখ্যা আমি 2011 চনৰ ভিত্তিত বিভিন্ন সময় কই থাকো, কিন্তু এইবার জনগণনাত বা লোকপিয়লত আমি সঠিককৈ গম পাম, সঠিককৈ আনুষ্ঠানিকভাবে গম পাম ভারতবর্ষত অসমত মুসলমান কিমান আর অসমত অসমীয়া ভাষী লোকর সংখ্যা কিমান, অসমীয়াত অসমীয়া ভাষী লোকর সংখ্যা কিমান। আর বিভিন্ন সময়ত বহুজনে কব বিচাৰে অসমত অসমীয়া ভাষী লোকর সংখ্যা 48% হৈছে, কারণ শেহতীয়া কেবাটাও লোকপিয়লত বঙ্গভাষী মুসলমানসকলে নিজের মাতৃভাষা অসমীয়া বুলি কৈছে। আর সেই যুক্তির ভিত্তিতে তেওঁলোকে দাবি করে অসমীয়া ভাষাটো তেওঁলোকৰ কারণেহে জিয়াই আছে, বা অসমীয়া ভাষিক জনগোষ্ঠী 48% হওয়াত তেওঁলোকৰ অবদান আছে, কারণ তেওঁলোকে লোকপিয়লৰ বিষয়াক নিজের মাতৃভাষা অসমীয়া বুলি কৈছে। এইবার তেওঁলোকে নিজের মাতৃভাষা কি বুলি কয়, বা অসমৰ অন্যান্য যিবোৰ জনগোষ্ঠী আছে তেওঁলোকৰ নিজৰ মাতৃভাষা অসমীয়া বুলি কয় না, তেওঁলোকৰ কথা হেতু তেওঁলোকৰ অধিকাৰ, তেওঁলোকে যদি অসমীয়া বুলি কব নিবিচাৰে বা অসমীয়া তেওঁলোকৰ মাতৃভাষা নহয়, তেওঁলোকৰ যিটো দেৱান, সেই দেৱানটো যদি মাতৃভাষা সেইটোও তেওঁলোকে জনাব পাৰিব, তেনেস্থলত অসমত অসমীয়া ভাষী লোকৰ সংখ্যা এইবাৰ লোকপিয়লত কমি যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। তাৰ সমান্তৰালকৈ প্ৰক্ষেপিত মুছলমানৰ জনসংখ্যাৰ যিটো ফিগাৰ 40% বুলি বিভিন্নজনে কব খোঁজে, সেই ফিগারটোয়ে থাকিব না, ইয়াত তারতম্য ঘটিব লোকপিয়লৰ ফলাফলৰ পিছত গম পোৱা যাব। আৰু তাৰ সমান্তৰালকৈ এইবার নিশ্চিতভাৱে ভাৰতৰ জনসংখ্যাই চীন দেশক আনুষ্ঠানিকভাৱে পিছ পেলাব। যেতিয়া লোকপিয়লৰ ফলাফল আহিব সমগ্র দেশত এক জোকাৰণীৰ সৃষ্টি হব বহুকেইটা কাৰণত। প্ৰথমটো হব চীনে, চীনক আমি আনুষ্ঠানিকভাৱে জনসংখ্যাৰ দিশৰ পৰা পিছ পেলাম, চীন পিছ পৰিব আর সমগ্র বিশ্বত ভারতবর্ষ সবাতোক অধিক জনসংখ্যার দেশ হিসাবে পরিগণিত হব। দ্বিতীয়তে আমি অসমৰ বেলিকা গম পাম অসমত অসমীয়া ভাষী লোক কিমান আর অসমত মুসলমানের জনসংখ্যা কিমান। আর তৃতীয়তে যদিহে জাতিগত জনগণনা হয়, কারণ যেহেতু আর এস এসেও সমর্থন করেছে, তেওঁলোকেও পোষকতা করে জাতিগত জনগণনার, মাত্র তেওঁলোকে বিচাৰে সেই জাতিগত জনগণনার পরিসংখ্যাক রাজনৈতিকভাবে ব্যবহার করব নালাগে, কিন্তু তেওঁলোকেও বিচাৰে ভারতবর্ষত কোনটো সম্প্রদায়ের লোক কিমান পিছ পড়ে আছে সেই কথার তার তথ্য থাকিব লাগে বলে তেওঁলোকেও বিচাৰে। গতিকে তেনেস্থলত যদিহে জাতিগত জনগণনা অনুষ্ঠিত হয় আমি, আমার হাতত আনুষ্ঠানিক ফিগার থাকিব অসমত আহোম সম্প্রদায়ের লোক কিমান,
বা মটক কিমান মৰাণ কিমান ইত্যাদি ইত্যাদি যদিহে সেই ফিগাৰসমূহ সেই ডেটাসমূহ চৰকাৰৰ হাতত থাকে আঁচনিসমূহ ৰূপায়ণ কৰাত সহজ হয় প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব তার সমান্তরালগৈ কিবা মন্তব্য করব বিচাৰিলে করব লোকপিয়লর সন্দর্ভত যদি কিবা মন্তব্য করব বিচাৰে করব এই লোকপিয়লত সচাকৈ মুসলিম সম্প্রদায়ের মাজত বা অসমৰ মুসলমান সকলৰ মাজত জনসংখ্যার বিস্ফোরণ ঘটিছে নে কিমান ঘটিছে কিমান পরিসংখ্যা সকলো আমি গম পাম আনুষ্ঠানিকভাবে কেন্দ্রীয় সরকারের হাতত তথ্য থাকিব কারণ তেরো বছৰৰ পিছত এই জন এই যে লোকপিয়ল সেই লোকপিয়ল অনুষ্ঠিত হব এই লোকপিয়লত এস সি কিমান আছে তার গণনা করা হয় এস টি কিমান আছে তার গণনা করা হয় হিন্দু কিমান আছে তার গণনা করা হয় মুসলিম কিমান আছে গণনা করা হয় মাতৃভাষা কার মাতৃভাষা কার কি মাতৃভাষা সেই তথ্য গ্রহণ করা হয় অসমীয়া কিমান বাংলাভাষী কিমান বা অন্য রাজ্যসমূহত পশ্চিমবঙ্গত বাংলাভাষী কিমান হিন্দিভাষী কিমান সকলো তথ্য কিন্তু ওলাই পড়ে কেবল ও বি সি কিমান সেই তথ্য ওলাই পড়বনে নাই সেয়া নাজানো সরকারে শীঘ্রে এই সন্দর্ভত এক আনুষ্ঠানিক ঘোষণা করার সম্ভাবনা আছে আর সরকারে যদি জাতিগত জনগণনা করাত সহমত পোষণ করে তেতিয়া বিরোধীয়ে স্বাভাবিকতে সেয়া তেওঁলোকৰ নীতিগতভাৱে ডাঙৰ জয় বুলি ঘোষণা কৰাৰ সম্ভাৱনা আছে গতিকে ৰাজনৈতিক পৃথকে ৰাখি কিন্তু আমি এটা এটা কথা চাব লাগিব সেয়া হৈছে আমাৰ হাতত কিছু তথ্য থাকিব শেহতীয়া তথ্য থাকিব যিকেইটা তথ্যৰ ভিত্তিত ভাৰতবৰ্ষত বহুকেইটা আমূল পৰিৱৰ্তন আহিব প্ৰিয় দৰ্শক এই বিশ্লেষণ কেনে পালে জনাব প্ৰত্যুত্তৰ দিব মন্তব্য কৰিব আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব জনগণনাৰ জাতিগত জনগণনা অনুষ্ঠিত হয় বা নহয় কিন্তু লোকপিয়ল যে আৰম্ভ হ'ব সেয়া নিশ্চিত আৰু সেয়ে কথা নিশ্চিত কৰিছে ভাৰতৰ গৃহমন্ত্ৰীয়ে লোকপিয়ল সন্দৰ্ভৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট কেৱল বা বাতৰিয়ে নহয় বাতৰি আনৰ বাতৰি তথা বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট